মোৰ সৈতে জড়িত হৈ থাকক আৰু অলপে কোনখিনি এন্সাৰ শুদ্ধ কৰি দিব পাৰিছে আজি এইখিনিত গম পাব মোৰ ভিডিঅ'টো চাই তো আহক আমি আৰম্ভ কৰোঁ প্ৰথম কুৱেশ্যনটো আহিছিলে হোৱাট ইজ দ্য নেশ্যনেল বাৰ্ড অফ ইণ্ডিয়া ৰাষ্ট্ৰীয় পক্ষী কি সুধিছে আমিতো সকলোৱে জানো এইটো হ'ল আমাৰ এন্সাৰ আহিব ইণ্ডিয়ান পিকক ঠিক আছে ময়ুৰ আমিতো ময়ুৰ বুলি কওঁ ইণ্ডিয়ান পিকক এইটো হ'ল আমাৰ নেশ্যনেল বাৰ্ড অফ ইণ্ডিয়া অপশ্যন এ ইজ দ্য ৰাইট এনচাৰ নেক্সট কুৱেশ্যন হাট ইজ দ্য বিজয় ঘাট বিজয় ঘাট কি হয় সুধিছে আর বিজয় ঘাট হল আমার প্রয়াত লালবাহাদুর শাস্তি তখেতর সমাধিস্থল স্থল হয় আর সে আমার অপশন সি আইট অ্যান্সার সমাধি অফ লাল বাহাদুর শাস্তি অপশন সি ইজ দ্য রাইট অ্যান্সার ঠিক আছে নেক্সট কুয়েশন হুইটস অফ দ্য ফলোয়িং ইন্ডিয়ান স্টেটস ডাজ নট শেয়ার ইটস বর্ডার উইথ পাকিস্তান পাকিস্তানের আমাৰ আমার ইন্ডিয়ার ৰাজ্যই বর্ডার শেয়ার করা নাই বুলি কৈছে তল কোন ইয়াতে ইপশন দিয়েছে চারটা পাঞ্জাব রাজস্থান গুজরাট উত্তরাখণ্ড তো ইস্তে চক পাকিস্তানের আমার ইন্ডিয়ার তিন স্টেটে বর্ডার শেয়ার করে আছে সেই দেশ হল সেই রাজ্যক হল পাঞ্জাব রাজস্থান আর গুজরাট ঠিক আছে তো যেহেতু ইয়াতে অপশন তো আমার এটাই আমি এলিমিনেট কৰিব পাৰোঁ সেইটো হ'ল উত্তৰাখণ্ড কাৰণ আমাৰ উত্তৰাখণ্ডটো অপশ্যনত দিছে কিন্তু আমিতো জানো যে পাঞ্জাৱ ৰাজস্থান আৰু গুজৰাট এই তিনিটা ৰাজ্যইহে পাকিস্তানৰ লগত বৰ্ডাৰটো শ্বেয়াৰ কৰি আছে গতিকে কাৰণে আমাৰ অপশ্যন আহিব উত্তৰাখণ্ড ঠিক আছে নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন টু ৰিচিভ দ্য জ্ঞানপীঠ এৱাৰ্ড জ্ঞানপীঠ এৱাৰ্ড কোনে পাইছিলে সুধিছে প্ৰথমবাৰ আৰু এইটো হ'ল অপশ্যন আহিব অপশ্যন বহুতকৈ দিছে আমাৰ তাৰে ৰাইট অপশ্যন আহিব আশাপূৰ্ণা দেৱী ঠিক আছে আচাপূৰ্ণা দেৱী ইজ দ্য ৰাইট এন্সাৰ অপশ্যন চি ইজ দ্য ৰাইট এন্সাৰ আচাপূৰ্ণা দেৱী নেক্সট কুৱেশ্যন হু কম্প'জড দ্য চং বণ্ডে মাতাৰম বণ্ডে মাতাৰম কোনে কম্প'জ কৰিছিলে সুধিছিলে আৰু এইটো হ'ল এন্সাৰ আহিব বি বংকিমচন্দ্ৰ চট্টপাধ্যায় বংকিমচন্দ্ৰ চট্টোপাধ্যায়ে বান্দে মাটাৰম আমাৰ যিটো ৰাষ্ট্ৰীয় সংগীত সেইটো কি কৰিছিলে কম্প'জ কৰিছিলে নেক্সট কুৱেশ্যন হুৱেৰ ইজ দ্য ফেমাছ প্লে'গ্ৰাউণ্ড ইডেন গাৰ্ডেন ইডেন গাৰ্ডেন ক'ত অৱস্থিত সুধিছে এইটো বহুত ফেমাছ এখন প্লেগ্ৰাউণ্ড হয় ক্ৰিকেট তাৰে হয় আপনার অপশন বহুতটা আছে ইয়াতে রাইট অ্যান্সারটা হব কলকাতা কলকাতাত আছে ইডেন গাৰ্ডেন ঠিক আছে নেক্সট কুৱেশ্যন কিও লাদও লাদিও ন্যাশনাল পার্ক ইজ সিটুয়েটেড কিও লাদিও নেশেনল পার্ক কত অৱস্থিত এইটো হয় ৰাজস্থানত ঠিক আছে এইটো হয় ৰাজস্থানত অপশন এ ইজ দ্য রাইট এন্সার ৰাজস্থান নেক্সট কুৱেশ্যন হুইটছ অফ দ্য ফলয়িং চি পৰ্টছ অফ ইণ্ডিয়া ইজ চিটুৱেটেড অন দ্য কোষ্ট অফ দ্য আৰবিয়ান চি ত' আৰৱিয়ান চিৰ কোনটো চি পৰ্ট আমাৰ ইণ্ডিয়াৰ কোনটো চি প'ৰ্ট তলৰ কেইটাৰ ভিতৰত সুধিছে হুইটছ অফ দ্য ফলয়িং চি প'ৰ্টছ অফ ইণ্ডিয়া ইজ চিটুৱেটেড অন দ্য কোষ্ট অফ দ্য সি তলর গোটে কেটা আমার ইন্ডিয়ার সি পোর্ট হয় সেটা আমি নো ডাউট কিন্তু তাদের কোনটো আরবিয়ান সিট আছে এই সুদিছে আরবিয়ান সির সি পোর্ট হয় সুদিছে আর এই হল আপনার এন্সার অপশন ডি ইজ দ্য রাইট এন্সার কানলা পোর্ট ঠিক আছে কানলা পোর্ট অপশন ডি নেক্সট কুয়েশন হুইচ ইজ দ্য সাউথার্ন মোস্ট কন্টিনেন্ট অফ দ্য ওয়ার্ল্ড আৰু ছাউথাৰ্ণ মষ্ট কণ্টিনেণ্ট অফ দ্য ৱৰ্ল্ড এইটো আমি নিশ্চয়কৈ জানো অপশ্যন ডি ইজ দ্য ৰাইট এন্সাৰ এণ্টাৰকটিকা ঠিক আছে নেক্সট কুৱেশ্যন হু ইজ দ্য অনলি ক্ৰিকেটাৰ টু বি অনাৰ্ড উইথ দ্য ভাৰত ৰত্ন এৱাৰ্ড তাৰমানে কোনজন ক্ৰিকেটাৰ একমাত্ৰ এটাই ক্ৰিকেটাৰ আছে যিয়ে আমাৰ ভাৰত ৰত্ন এৱাৰ্ডটো সেই বঁটাটো সেই বঁটাৰে সন্মানিত কৰিছিলে আৰু সেইটো হ'ল অপশ্যন শচীন তেণ্ডুলকাৰ চল্লিছ বছৰ বয়সত তেওঁ ভাৰত ৰত্ন এৱাৰ্ডটো পাইছিলে ঠিক আছে নেক্সট কুৱেশ্যন হাও মেনি স্পোকছ আৰ ডিয়াৰ ইন দ্য অশোকা চক্ৰ ছৰি অশোক চক্ৰ এইটো হ'ল আপোনাৰ অশোক চক্ৰৰ যিটো আমাৰ চক্ৰটো আছে তাতে কেইডাল স্পোক আছে সেইটো সুধিছে আৰু সেইটো আমি চবেই জানো আমাৰ জাতীয় পতাকা যিহেতু এইটো হ'ল আমাৰ টুৱেণ্টি ফ'ৰ অপশ্যন বি ইজ দ্য ৰাইট এন্সাৰ ঠিক আছে টুৱেণ্টি ফ'ৰ চৌব্বিছডাল আছে আমাৰ দণ্ড ঠিক আছে নেক্সট হু ইজ দ্য অথৰ অফ দ্য বুক এ তেল অফ টু চিটিজ এ তেল অফ টু চিটিজ যিখন কিতাপ আছিলে সেই কিতাপখনৰ অথৰ কোনে সুধিছে ঠিক আছে অথৰ চাৰ্লছ ডিকেন্স অপশ্যন এ ইজ দ্য ৰাইট এন্সাৰ চাৰ্লছ দিকেন্স ঠিক আছে নেক্সট কুৱেশ্যন হু এমং দ্য ফলয়িং ইজ নট এ লৰ্ণ টেনিছ প্লেয়াৰ তলৰ কোনজন লৰ্ণ টেনিছ প্লেয়াৰ নহয় সুধিছে লৰ্ণ টেনিছ আমি ইয়াতে জানো লিয়েণ্ডাৰ পেজ মাৰ্টিনা নাভ্ৰিটিলোভা মৰ্টেন ফ্ৰ'ষ্ট ৰাফেল নাডাল ত' ইয়াৰে আমি জানো যে এই লিয়েণ্ডাৰ পে'জ লিয়েণ্ডাৰ পেজ মাৰ্টিনা নাভ নাভ্রিটিলোভা আর রাফেল নাদাল এই তিনিওজন হল লং টেনিস প্লেয়ার একজন থাকি গেল মর্টেন ফ্রোস্ট আমি জানো যে একজন বিখ্যাত ব্যাডবি ব্যাডমিন্টনের প্লেয়ার আসে তো অপশন সি ইজ দ্য রাইট এন্সার মর্টেন ফ্রোস্ট ঠিক আছে নেক্সট কুয়েশন হু ওয়াজ দ্য লাস্ট কিং অফ আহোম কিংডম ইন আসাম আহোম কিংডম অসমৰ যিটো আহোম ৰাজত্ব আছিল সেই ৰাজত্বকলৰ একদম শেষৰজন ৰজা কোন আছিলে সুধিছে এইটো হ'ল পুৰন্দৰ সিংহ ঠিক আছে অপশ্যন চি ইজ দ্য ৰাইট এন্সাৰ পুৰন্দৰ সিংহ পুৰন্দৰ সিংহ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলয়িং ইজ নট এ ফ'ক ডেন্স অফ আছাম আছামৰ কোনটো আমাৰ লোকনৃত্য নহয় বুলি কৈছে ঝুমুৰ বাঘৰুম্বা দেওধানী চাও আমি জানো এই তিনওটা প্রথম জি এ বি সি এই তিনওটা আমার লোকনৃত্য কিন্তু চাউটো নহয় চাউটো হল আপনার বিহার ঝাৰখণ্ড পশ্চিমবঙ্গ এইখিনের এই এটা নৃত্য হয় তো অপশন ডি ইজ দ্য রাইট এন্সার চাও নেক্সট কুয়েশন হু এমং দ্য ফলয়িং ইজ নোড এছ রসরাজ মানে রসরাজ বলে আমি কাক হয় কেটে হল লক্ষ্মীনাথ বেজবৰুৱা আমি সবই জানো নিশ্চয়কে লক্ষ্মীনাথ বেজবুড়া অপশন এ ইজ দ্য রাইট এন্সার ঠিক আছে নেক্সট কুয়েশন এম্পায়ার অশোকা ওয়াজ দ্য মোস্ট ফেমাশ কিং অফ অশোক রাজা একজন বহুত ফেমাশ রজা আসলে কোনট রাজত্বকালের সুদিছে এই হল মৌর্য ডাইনাস্টি ঠিক আছে অপশন এ মৌর্য ডাইনাস্টি ঠিক আছে নেক্সট কুয়েশন দ্য সেকেন্ড বেটেল অফ পানিপথ ওয়াজ ফর্থ ডিউরিং দ্য রিজন অফ এই হল আকবর সময়ত পানিপথর দ্বিতীয় যুদ্ধ হয়েছিল ঠিক আছে নেক্সট দ্য ফার্স্ট শেডিউল অফ দ্য ইন্ডিয়ান কনস্টিউশন ফার্স্ট শেডিউল কি হয় আমার ইন্ডিয়ান কনস্টিউশনের সেটা হল অপশন বি কনসিটস অফ দ্য লিস্ট অৱ দ্য ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰিজ এইটো হ'ল আমাৰ ইণ্ডিয়ান কনষ্টিটিউচনৰ ফাৰ্ষ্ট শ্বিডিউল ঠিক আছে নেক্সট লাষ্ট কুৱেশ্যন জি কে হু এমং দ্য ফলিং এক্স এজ দ্য চেয়াৰমেন অৱ দ্য ৰাজ্যসভা অৱ দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট ৰাজ্যসভাৰ চেয়াৰমেন কোন হয় সুধিছে দ্য স্পীকাৰ অফ দ্য লোকসভা দ্য চিফ জাষ্টিছ অফ ইণ্ডিয়া দ্য ভাইচ প্ৰেছিডেণ্ট অৱ ইণ্ডিয়া দ্য প্ৰেচিডেণ্ট অৱ ইণ্ডিয়া আৰু ৰাজ্যসভাৰ প্রেসি চেয়ারম্যান দায়িত্ব দিয়া হয় আমার ইন্ডিয়ার ভাইস জনক ঠিক আছে উপরাষ্ট্রপতিজনক আমার রাজ্যসভার চেয়ারম্যান বাপ তো দিয়া হয় ঠিক আছে তো জি কেড এইখানে আসলে আশা করছি আপনার উপকৃত হয়েছে নিশ্চয় আপনাদের গম পালে আপনাদের কি ক্ষুদ্রকে করে আছে তো সেই অনুযায়ী আপনাদের মার্কট আপনাদের গম পাব যে কি মার্ক পাব গতি মোক কমেন্ট বক্সত জানাই দিব আপনাদের কোনে কি মার্ক পাইছে আউট অফ টুয়েন্টি জি কেড ঠিক গতি আজিলৈ এইখিনিয়ে ধন্যবাদ জয় অসম